লাইভ আৱাৰলৈ স্বাগতম ষ্টুডিঅত মই পাপৰি আৰু প্ৰথমতে এটা ব্ৰেকিং নিউজ মোষ্ট ৱান্টেড কুইকহাট অপৰাধী বুবু কোৱৰ নিহত হৈছে শিৱসাগৰত অসম নাগালেণ্ড সীমান্তৰ গেলেকীত এনকাউণ্টাৰত নিহত হৈছে বুবু কোৱৰ হত্যা গাড়ী চুৰি ড্ৰাগছ সৰবৰাহ অপহৰণ হানি ট্ৰেপিং জালনোটৰ সৰবৰাহ আদি দৰে অসংখ্য অপৰাধত জড়িত কুইকহাট অপৰাধী বুবু কোৱৰ নিহত হৈছে বুবু কোৱৰৰ বিৰুদ্ধে বহু হত্যাকাণ্ড গাড়ী চুৰি অবৈধ অস্ত্ৰৰ ব্যৱসায়ৰ দৰে গুৰুতৰ অপৰাধৰ গোচৰ অসমৰ বিভিন্ন থানাত ৰুজু হৈ আছে অসমৰ বিভিন্ন থানাত বুবু কোৱৰৰ বিৰুদ্ধে পঞ্চাশটাৰো অধিক গোচৰ ৰুজু হৈ আছে উজনি অসম তথা গুৱাহাটীৰ অন্ধকাৰ জগতৰ কুইকহাট গেং লিডাৰ আছিল বুবু কোৱৰ যোৰহাটৰ ব্যৱসায়ী কে এল গেনৰিয়া সঞ্চালকৰ অপহৰণ আৰু হত্যাৰ গোচৰতো অভিযুক্ত আছিল বুবু কোৱৰ 2016 চনত গাড়ী চুৰিৰ এটা গোচৰত গ্ৰেপ্তাৰ হৈছিল বুবু কোৱৰ 2006 চনত এগৰাকী কংগ্ৰেছ নেতা আৰু মৃদুল বৰুৱা নামৰ এগৰাকী হোমিঅ' চিকিৎসকক হত্যাৰ গোচৰত অভিযুক্ত আছিল বুবু কোৱৰ 16 বছৰ বয়সৰ পৰাই অপৰাধমূলক কামত জড়িত হৈ পৰা বুবু কোৱৰৰ হাতত ৰাজনৈতিক নেতা ব্যৱসায়ী গাড়ী চালককে ধৰি বিভিন্ন ক্ষেত্ৰৰ লোকে প্ৰাণ হেৰুৱাইছিল আৰু অৱশেষত বুবু কোৱৰ এনকাউণ্টাৰত নিহত হ'ল মৃত্যু হ'ল কালি এক নাটকীয় ঘটনা সংঘটিত হ'ল নাটকীয়ভাৱে হত্যা হ'ল নাটকীয়ভাৱে এনকাউণ্টাৰত মৃত্যু হ'ল ক্ষমা কৰিব এনকাউণ্টাৰত মৃত্যু হ'ল বুবু কোৱৰৰ আমি ইতিমধ্যে কৈছোঁ যে আৰক্ষীয়ে গোপন সূত্ৰ পম খেদি যিহেতু জানিছিল আৰক্ষীয়ে যে বুবু কোৱৰ আহিব তালৈ গতিকে আৰক্ষীয়ে গোপন সূত্ৰ পম খেদি অভিযান চলাইছিল সেই সময়ছোৱাতে বুবু কোৱৰে গুলীচালনা কৰিছিল আৰক্ষীলৈ স্কুটিৰ পৰা আৰু সেই মুহূৰ্তত কমেও 15 মিনিট সময় ধৰি এই গুলীচালনা হয় বুলি জানিব পৰা গৈছে তাৰপিছতে নিহত হৈছে বুবু কোৱৰ আমি কিছু ফাইল ফুটেজ এই মুহূৰ্তত দেখুৱাইছোঁ ইয়াৰ বুবু কোৱৰ আজি কিছুদিন পূৰ্বে যোৰহাটত গ্ৰেপ্তাৰ হৈছিল বুবু কোৱৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল বুবু কোৱৰক আৰু পৰৱৰ্তী সময়ত জামিনত মুক্তি লাভ কৰিছিল বুবু কোৱৰে ৰুদ্ধৰ্ষ অপৰাধী বুবু কোৱৰৰ ইতিমধ্যে মৃত্যু হৈছে স্বস্তিৰ নিশ্বাস পেলাইছে সমগ্ৰ ৰাজ্যবাসীয়ে কেইবাটাও হত্যাৰ গোচৰ অভিযুক্ত বুবু কোৱৰ কেইবাটাও হত্যাকাণ্ড সংঘটিত কৰিছে বুবু কোৱৰে অপৰাধৰ এক জগত সৃষ্টি কৰি লৈছিল বুবু কোৱৰে ইতিমধ্যে আমি কৈছোঁ যে নাগালেণ্ডত নিগাজিকৈ বাস কৰিছিল বুবু কোৱৰে কেৱল হত্যাকাণ্ড নহয় হানি ট্ৰেপিং ড্ৰাগছ সৰবৰাহ এনেধৰণৰ বিভিন্ন অভিযোগত অভিযুক্ত আছিল 42টাকৈ হত্যা কৰিছিল বুলি ইতিমধ্যে নিজ মুখে স্বীকাৰ কৰিছিল বুবু কোৱৰে 2006 চনত এগৰাকী চিকিৎসকক হত্যা কৰিছিল এগৰাকী হোমিঅ' চিকিৎসকক হত্যা কৰিছিল বুবু কোৱৰে ঠিক তেনেধৰণে কেইবাটাও হত্যাকাণ্ড সংঘটিত কৰিছিল আৰু গাড়ী চুৰি চক্ৰ সৈতে জড়িত আমি ইতিমধ্যে কৈছোঁ জাল নোটৰ সৰবৰাহ কৰিছিল হানি ট্ৰেপিং কৰিছিল নাৰী সৰবৰাহকাৰী এনেধৰণৰ বহু অসংখ্য গোচৰ আছে বুবু কোৱৰৰ বিৰুদ্ধে অভিযোগ বহুতো আছে বুবু কোৱৰৰ বিৰুদ্ধে আমাৰ সাংবাদিক গৌতম আৰু নবুল কোৱৰে ইতিমধ্যে আমাক ইয়াৰ পূৰ্বে পূৰ্বৰ বাতৰিত সবিশেষ জনাইছে আমি পুনৰ এবাৰ এই সন্দৰ্ভত জনাই গৈছোঁ কি কি অপৰাধীয় অপৰাধৰ সৈতে জড়িত আছিল বুবু কোৱৰ বুবু কোৱৰ বিভিন্ন অপৰাধৰ সৈতে জড়িত আছিল বুবু কোৱৰৰ ইতিমধ্যে আমি কৈছোঁ যে শিৱসাগৰত অসম নাগালেণ্ড সীমান্তৰ গেলেকীত এনকাউণ্টাৰত নিহত হৈছে বুবু কোৱৰ বুবু কোৱৰ হত্যা গাড়ী চুৰি ড্ৰাগছ সৰবৰাহ অপহৰণ হানি ট্ৰেপিং জাল নোটৰ সৰবৰাহ আদিৰ দৰে অসংখ্য অপৰাধৰ সৈতে বুবু কোৱৰ জড়িত বুবু কোৱৰৰ বিৰুদ্ধে বহু হত্যাকাণ্ড গাড়ী চুৰি অবৈধ অস্ত্ৰ ব্যৱসায়ৰ দৰে গুৰুতৰ অপৰাধৰ গোচৰ অসমৰ বিভিন্ন থানাত ৰুজু হৈ আছে বিভিন্ন থানাত বুবু কোৱৰৰ বিৰুদ্ধে 50টাৰো অধিক গোচৰ ৰুজু হৈ আছে আৰু বিশেষকৈ উজনি অসম তথা গুৱাহাটীৰ অন্ধকাৰ জগতৰ কুইকহাট গেং লিডাৰ আছিল বুবু কোৱৰ যোৰহাটৰ ব্যৱসায়ী কে এল গেনৰিয়াৰ চাঞ্চলকৰ অপহৰণ কাণ্ড আৰু তাৰ পৰৱৰ্তী সময়ত হত্যাৰ গোচৰতো অভিযুক্ত আছিল বুবু কোৱৰ 2016 চনত গাড়ী চুৰি এটা গোচৰত গ্ৰেপ্তাৰ হৈছিল বুবু কোৱৰ 2006 চনত কংগ্ৰেছ নেতা আৰু মৃদুল বৰুৱা নামৰ এগৰাকী চিকিৎসকক হত্যাৰ গোচৰতো অভিযুক্ত আছিল 16 বছৰ বয়সৰ পৰাই অপৰাধমূলক কামত জড়িত হৈ আছিল বুবু কোৱৰ আৰু ৰাজনৈতিক নেতা ব্যৱসায়ী গাড়ী চালককে ধৰি বিভিন্ন ক্ষেত্ৰৰ লোকে প্ৰাণ হেৰুৱাইছিল 13 মাৰ্চত বৃহৎ পৰিমাণৰ ড্ৰাগছসহ মোষ্ট ৱান্টেড বুবু কোৱৰক যোৰহাট নগৰৰ ৰাজমাও পুখুৰীৰ পাৰৰ পৰা গ্ৰেপ্তাৰ কৰিছিল যোৰহাট সদৰ আৰক্ষীয়ে বৃহৎ পৰিমাণৰ নিষিদ্ধ ড্ৰাগছ বিক্ৰী কৰিবলৈ আহোঁতে হাতে লোটে আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হৈছিল বুবু কোৱৰ কিন্তু পাছত জামিনত পুনৰ মুকলি হৈছিল বুবু কোৱৰ মোক ফোন কৰিলে কৃষ্ণ ঠাকুৰে লগে মই আহিলোঁ তেতিয়া মই মোষ্ট কৰিলে 729 729 আৰু 2030 লাগিব ডেট দি কৈছোঁ 2730 মই ডিক্লেইন দিছোঁ আৰু মানে কি মই ষ্টেটাস্কোপলৈ আহিলোঁ পেচেণ্টটো ভিতৰলৈ নিবলৈ অৱস্থাত নাই পেচেণ্ট মানে কি গাড়ীত আমাৰ এম্বুলেঞ্চতে আছিলে গুলী কলেজ চাব নাই মই খালি তাত পাল্ছ চাইছোঁ বিপি চাইছোঁ নো পাল্ছ নো বিপি চিষ্টাক ক'লৈ আনিবলৈ আই লেটটো চাব লাগিব বৰ্তমান তেওঁ তাই চাই পেলাই মই কৈছোঁ সিহঁত ব্ৰড ডেথ তাৰে পুলিচ পাৰ্টিলে কৈছে তাৰ নামটো বুবু কোৱৰ আছিলে আপোনাক পুলিচে মাতি আনিছিলে নেকি নাই মই চকুৰে চকুৰে মাতিছিলোঁ
আৰু অন্য খবৰৰ মাজলৈ আহিছো। ৰাজ্যত ক্ৰমাৎ উন্নত হৈছে কোভিড পৰিস্থিতি। বুধবাৰে কোভিডৰ সংক্ৰমণ 1.64% হ্ৰাস পাইছে। 24 ঘণ্টাত 2728 গৰাকী কোভিড পজিটিভ পোৱা গৈছে। কামৰূপ মহানগৰত 187 গৰাকী কৰোনাত আক্ৰান্ত হৈছে। 24 ঘণ্টাত 30 গৰাকী কোভিড ৰোগীৰ মৃত্যু হৈছে। ৰাজ্যত কোভিড ৰোগীৰ আৰোগ্যৰ হাৰ 92.63%। পুনৰ কৈছো, ৰাজ্যত ক্ৰমাৎ উন্নত কোভিড পৰিস্থিতি। বুধবাৰে কোভিডৰ সংক্ৰমণ 1.64% হ্ৰাস পাইছে। 24 ঘণ্টাত 2728 গৰাকী কোভিড পজিটিভ পোৱা গৈছে। কামৰূপ মহানগৰ 187 গৰাকী কৰোনাত আক্ৰান্ত হৈছে। 24 ঘণ্টাত 30 গৰাকী কোভিড ৰোগীৰ মৃত্যু হৈছে। ৰাজ্যত কোভিড ৰোগীৰ আৰোগ্যৰ হাৰ 92.63%। হোজাইৰ লামডিং সংৰক্ষিত বনাঞ্চলত গুলীয়াগুলীৰ ঘটনা সংঘটিত হৈছে। বন মাফিয়া আৰু বনকৰ্মীৰ মাজত সংঘটিত গুলীয়াগুলীক লৈ তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। বনকৰ্মীৰ টহলদাৰী দলক লক্ষ্য কৰি বন মাফিয়াই কৰিছিল গুলীচালনা। প্ৰত্যুত্তৰত বনকৰ্মীৰ দলেও গুলীচালনা কৰা তিনিজনীয়া বন মাফিয়াৰ দলটোৰ দুজন পলাই যাবলৈ সক্ষম হয়, যদিও এটা বন মাফিয়াক বন্দুকসহ কৰায়ত্ব কৰিছে বনকৰ্মীৰ দলে। বনকৰ্মীয়ে কৰায়ত্ব কৰা বন মাফিয়াটো 3 নং চাৰ্কে বস্তিৰ ৰেকিব আলী বুলি জানিব পৰা গৈছে। ৰেকিবৰ পৰা বনকৰ্মীয়ে উদ্ধাৰ কৰিছে এটা হস্তনিৰ্মিত বন্দুক, বাৰুদ আৰু গুলী। ইফালে বন্দুকসহ পলায়ন কৰা 2 বন মাফিয়াক বিচাৰি অব্যাহত আছে অভিযান। আজিও সেই আগৰ দৰে পেট্ৰলিং কৰি গৈ থাকোঁতে আমাৰ মানে মানুহ গৈ থকা অৱস্থাত তাতে তেওঁলোকে 3 জন মানুহ পায়। তেওঁলোকক ৰবলৈ কওঁতে তেওঁলোকে হাতে সজা বন্দুক দি পেলাই আমাৰ ষ্টাফক ফায়াৰিং কৰে, গুলিয়াই দিয়ে। আৰু গুলিয়াই দিয়া আমাৰ ফালৰ পৰাও যেতিয়া এটা গুলি কৰা হ'ল, তেতিয়া তেওঁলোকৰ এজন কৰায়ত্ব কৰিব পৰা যায় আৰু 2জন পলাই যায়। তেওঁলোকৰ পৰা আমি চৰাই এটা পাইছোঁ আৰু জাল পাইছোঁ, বন্দুক পাইছোঁ এটা, আৰু বাৰুদ আৰু বন্দুকত ব্যৱহাৰ কৰা সৰু সৰু গুলি তেনেকুৱা ধৰণৰ পোৱা গৈছে। সেবা আৰু শিক্ষা সংসদত পৰীক্ষাৰ মূল্যায়নকৰণক লৈ আজি পৃথকে পৃথকে বৈঠক অনুষ্ঠিত হ'ব। পূৰ্বৰ পৰীক্ষাৰ নম্বৰৰ ওপৰত নিৰ্ভৰ কৰি মূল্যায়ন কৰা সম্ভাৱনা। ইতিমধ্যে CBSEৰ দৰে উচ্চতৰ মাধ্যমিকৰ মূল্যায়নৰ ঘোষণা কৰিছিল 9জনীয়া বিশেষজ্ঞ কমিটিয়ে। আজি পুনৰ মূল্যায়নৰ পদ্ধতি চূড়ান্ত কৰাৰ বাবে উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ কাৰ্যালয়ত বৈঠকত মিলিত হ'ব বিশেষজ্ঞ কমিটি। আনহাতে বুধবাৰে সেবাৰ কাৰ্যালয়ত বৈঠকৰ অন্তত আনখন মূল্যায়ন কমিটিৰ অধ্যক্ষ ডঃ অলক কুমাৰ বুঢ়াগোহাঁয়ে পূৰ্বৰ পৰীক্ষাৰ নম্বৰৰ ওপৰত নিৰ্ভৰ কৰি মূল্যায়ন কৰাৰ ইংগিত দিয়ে। অৱশ্যে এই পৰ্যন্ত চূড়ান্ত হোৱা নাই ৰূপৰেখা। এই সন্দৰ্ভত আজি পুনৰ সেবাৰ কাৰ্যালয়তো অনুষ্ঠিত হ'ব মূল্যায়ন কমিটিৰ দ্বিতীয়খন বৈঠক। 7 দিনৰ ভিতৰত কমিটিয়ে চৰকাৰক দাখিল কৰিব প্ৰতিবেদন। আমি ডিটেইলছ বহিলোঁ, তাৰ ইতিমধ্যে আপোনালোকে গম পাইছে যে কিছুমান আমাক ডেটা লাগিব আৰু সেই ডেটাৰ ওপৰত বেছ কৰি পেলাই ৰেকৰ্ড তাৰমানে আগৰ পৰীক্ষাবিলাকৰ সেইটোৰ ওপৰত বেছ কৰি পেলাই আমি কামটো আগুৱাব লাগিব। কাৰণ আমাৰ কমিটিখনৰ টাৰ্মছ অফ ৰেফাৰেঞ্চত সেইটো লিখাই আছে যে আমি যিটো ইভেলুৱেশ্যন মেকানিজিম বা মডেলটি দিম সেইটো তথ্যৰ ওপৰত ভিত্তি কৰি হ'ব লাগিব। গতিকে আমাৰ সেই তথ্যখিনিতো আমি হঠাৎ আমি পোৱা নাছিলোঁ। যিখিনি আছে, কি আছে, কিমানখিনিলৈকে আছে, সিহঁতৰ শুদ্ধতা কিমান, এই গোটেইখিনি আমি এই 2টা দিনৰ ভিতৰত আমি বিচাৰ কৰি আজি গোটেইখিনি আনিলে আমি চোৱা মেলা কৰিলোঁ। কৰি আমি এটা এনালাইচিছ কৰি আজিতো আপোনালোকে দেখিছে আমি গোটেই দিনটো বহি আছোঁ। অলমষ্ট এটা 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 পৰ্যায়লৈ আহিছে বস্তুখিনি। আমি আকৌ কাইলৈ আকৌ এবাৰ ৰিভিউ কৰিম, পৰহিলে আকৌ ৰিভিউ কৰিম। আৰু আমি যিবোৰ ষ্টেক হোল্ডাৰ্ছ আছিলে, ছাত্ৰ, শিক্ষক, তেওঁলোকৰ বিভিন্ন সংস্থা আৰু কিছুমান ভলণ্টিয়াৰ অৰ্গেনাইজেশ্যনো আমাক কিবা কিবি দিছে, ইনস্পেক্টৰ অফ স্কুলছবিলাকৰ পৰাও আমি তেওঁলোকৰ ভিউবিলাক লৈছোঁ। তেওঁলোকে একেবাৰে ডিষ্ট্ৰিক্ট লেভেলত কাম কৰি আছে। গতিকে এই গোটেইবিলাক লৈ পেলাই আমি এটা এটা মডেলিটি খাৰা কৰিবলৈ চেষ্টা কৰিছোঁ আৰু আহি গৈছে অলমষ্ট। কি মডেলটি মই এতিয়া ক'ব নোৱাৰোঁ, কাৰণ এইটো এতিয়াও মানে চূড়ান্ত হোৱা নাই। ইয়াৰ পিছত আমি কাইলৈ আকৌ বহিম, কাইলৈ বহি আমি আকৌ ৰাতিটোৰ ভিতৰত আমি আকৌ চাওঁগৈ বস্তুবিলাক ঠিকমতে শুদ্ধ হৈছে নাই। কাৰণ আমি চাব লাগিব যাতে বস্তুটো যাতে বৈজ্ঞানিক হয় আৰু তথ্যভিত্তিক হয়, তথ্যভিত্তিক হয়, বৈজ্ঞানিক হয়, আৰু যাতে অনাহকত কোনো ধৰণৰ অন্যায় অবিচাৰ অন্যায় অবিচাৰত পৰিবলগীয়া নহয় যাতে।
গোৱালপাৰা ৰংজুলিত অব্যাহত আছে বন্যহস্তীৰ সন্ত্ৰাস। নিশা ধনুভঙা অঞ্চলত 20-25টা বন্যহস্তীৰ এটা জাকে উপদ্ৰৱ চলায়। এজন লোকৰ বাসগৃহ ভঙাৰ লগতে এফালৰ পৰা ধান চাউল খাই তহিলং কৰে বন্যহস্তীৰ জাকটোৱে। লগতে লোকজনৰ বাৰী তামোল গছ পৰ্যন্ত ভাঙি পেলায় বন্যহস্তীৰ জাকটোৱে। হাতীৰ আক্ৰমণৰ পৰা কথমপি প্ৰাণ ৰক্ষা পৰে দুৰ্ভগীয়া পৰিয়ালটোৰ। অৱশেষত বন বিভাগৰ লোক উপস্থিত হৈ শূন্যলৈ দুই যায় গুলী ফুটায়। হাতীৰ জাকটোক খেদি পঠিয়াবলৈ সক্ষম হয়। বন্যহস্তীৰ উপদ্ৰৱৰ বাবে এতিয়া ত্ৰাহি মধুসূদন কোঁৱৰিছে দুধনৈ ৰংজুলি অন্তৰ্গত বিভিন্ন গাঁৱৰ ৰাইজ। ঘৰটো ভাঙিছে আপোনাৰ? ধান চাউল খাইতো দহ বাৰ মোন ধান আছিল। কিমান সময়ত আহিছিল হাতীৰ জাকটো? চাৰে বাৰ মান হ'ব। কিমান দা আছিল হাতীৰ জাক অনুমান? পঁচিছটামান আছিল নেকি? মিছামাৰী জীয়া গাভৰু গাঁৱতো বন্যহস্তীৰ উপদ্ৰৱ। নিশা প্ৰায় 12 বজাত কাষৰীয়া সোণাই ৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যৰ পৰা ওলাই হাছাৰিতে বন্যহস্তীয়ে জয়শ্ৰী ডেকা নামৰ এগৰাকী যুৱতীৰ এটা ধানৰ মিল ভাঙি ক্ষতি সাধন কৰে। মিলটোত থকা ধান চাউল আদি এফালৰ পৰা খাই তহিলং কৰে হাতীৰ জাকটোৱে। ধানৰ মিলৰ জৰিয়তে সংস্থাপনৰ পথ বাছি লোৱা যুৱতীগৰাকীৰ ধানৰ মিলটো ভাঙি পেলোৱাৰ ফলত মূৰত সৰক ভাঙি পৰিছে। ইফালে গাঁওখনৰ কেইবাগৰাকীও কৃষকৰ কঠীয়া ধান আদিৰ ক্ষতি সাধন কৰে। চাৰিটা হাতী আহিছিলে। কি কি ভাঙিলে মিলৰ ভিতৰত সোমাই আপোনাৰ মটৰটোত অলপ ক্ষতিসাধন কৰে আৰু মেইন চেলাৰতো অলপ ক্ষতিসাধন কৰিছে। আৰু ধান আছিলে ভিতৰত 4-5 কুইণ্টেলমান। হয়, মানে বানিও আনা সিহঁতৰ ধানখিনি খাই পিছফালে ৰ'দে। গৰাখহনীয়াই নিদ্ৰাহৰণ কৰিছে এখন গাঁৱৰ ৰাইজক। ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়াই ভাবুকি আনিছে মৰিগাঁৱৰ মৈৰাবাৰীৰ বৰচাপৰি গাঁও অঞ্চলত। নিতৌ চপৰা চপৰে খহিছে নৈৰ গৰা। গাঁওখনৰ পৰা ব্ৰহ্মপুত্ৰৰ দূৰত্ব মাত্ৰ 25-30 মিটাৰ। খহনীয়া অব্যাহত থাকিলে অচিৰেই নদীৰ বুকুত বিলীন হ'ব বৰচাপৰি গাঁৱৰ লগতে মথাউৰিটো। উপায়ন্তৰ হৈ ৰাইজে বাঁহেৰে খহনীয়া ৰোধৰ চেষ্টা অব্যাহত ৰাখিছে। আনহাতে খহনীয়া প্ৰকোপত বৰচাপৰি গাঁৱৰ ৰাইজে ভয় আৰু শংকাত এতিয়া দিন অতিবাহিত কৰিবলগীয়া হৈছে। শ্ৰীযুত মাননীয় হিমন্ত বিশ্ব শৰ্মাদেৱ ডাঙৰীয়া তেখেতক যেন এজন দক্ষ মুখ্যমন্ত্ৰী হিচাপে আমি অসমবাসীয়ে লাভ কৰিছোঁ, সেইটো আমি উমান পাই আছোঁ। আমি এইবাৰ তেখেতৰ পৰা আমি আশা কৰিম এই বৰচাপৰিৰ যি গৰাখহনীয়া, প্ৰবল গৰাখহনীয়া, ইয়াৰ পৰা মাত্ৰ 2-2.5 কিলোমিটাৰ দূৰত আছে শংকৰদেৱৰ জন্মস্থান। তেখেতৰ সেই জন্মস্থানৰ পৰা মাত্ৰ 2-2.5 কিলোমিটাৰ নিলগত নদী, আৰু নদীৰ যি গৰাখহনীয়া, এই গৰাখহনীয়া যদি এইবাৰ কাল ৰূপ ধাৰণ কৰে তেনেহ'লে আমাৰ গোটেই মৰিগাঁও ডিষ্ট্ৰিক্টে প্ৰল্লাৱিত হ'ব বুলি আমি এইবাৰ উমান পাই আছোঁ। আৰু আমাৰ মাথাউৰিৰ অৱস্থা অতি জিৰাজৰ্ণ হৈ আছে। এই মাথাউৰিৰ নিৰ্মাণৰ কাৰণে শ্ৰীযুত আমাৰ জলসম্পদ মন্ত্ৰী এই পীযুষ হাজৰিকা দেৱ ডাঙৰীয়াক আমি অনুৰোধ জনাইছোঁ, তেখেত যেন আহি নিজে পৰিদৰ্শন কৰি ক'ত কি লাগিব, ক'ত কেনেকৈ কৰিলে গাঁওখিনি বাচি যাব, আমি তেখেতৰ পৰা এইখিনি। শোণিতপুৰৰ মিছামাৰীত বৃহৎ পৰিমাণৰ অৰুণাচলী সুৰা জব্দ হৈছে। গৰুবন্ধাত এখন বলেৰ' বাহনৰ পৰা জব্দ হৈছে সুৰাখিনি। সুৰা সৰবৰাহত জড়িত দুই যুৱকক আটক কৰিছে আৰক্ষীয়ে। তৃতীয় যুৱক দুজন হৈছে পূৰ্ণ কুৰ্মী আৰু মনোজ ভূঞা। জব্দকৃত সুৰাখিনি আবকাৰী বিভাগক গতাই দিছে আৰক্ষীয়ে। মানে পেট্ৰলিং ওলাইছোঁ যেতিয়া, সেইটো টাইমত মানে এটা বলেৰ' পিক আপ, বলেৰ' পেছেঞ্জাৰ ভেহিকেল আগৰ পৰা আহি আছিলে। তেতিয়া গাড়ীটো মানে আমি অলপ ডাউট হ'ল, আগৰ আগফালে নম্বৰ প্লেট নাই, পিছফালে নম্বৰ প্লেট নাই। আৰু যেতিয়া আমি গাড়ী ব্ৰেক কৰি কাৰণে পিছা কৰিলোঁ, ৰখিব ছিগনেল দিলোঁ, তেখেতে পলাই আছিলে। যেতিয়া আমি গাড়ীটো অভাৰটেক কৰি কাৰণে যেতিয়া গাড়ীটো পালোঁ, তেতিয়া মানে ইমান লিকাৰ ওলালে, পিছত অৰুণাচলী বাইন হয়। আকৌ ড্ৰাইভাৰটো সোধা মতে কৈছে সেৱা আৰু শিক্ষা সংসদত পৰীক্ষাৰ মূল্যায়নক লৈ আজি পৃথকে পৃথকে বৈঠক। পূৰ্বৰ পৰীক্ষাৰ নম্বৰৰ ওপৰত নিৰ্ভৰ কৰি মূল্যায়ন কৰাৰ সম্ভাৱনা। ইতিমধ্যে CBSEৰ দৰে উচ্চতৰ মাধ্যমিকৰ মূল্যায়নৰ ঘোষণা কৰিছিল 9-জনীয়া বিশেষজ্ঞ কমিটিয়ে। আজি পুনৰ মূল্যায়নৰ পদ্ধতি চূড়ান্ত কৰাৰ বাবে উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ কাৰ্যালয়ত বৈঠকত মিলিত হ'ব বিশেষজ্ঞ কমিটি। আনহাতে বুধবাৰে সেৱাৰ কাৰ্যালয়ত বৈঠকৰ অন্তত আনখন মূল্যায়ন কমিটিৰ অধ্যক্ষ ডঃ অলক কুমাৰ বুঢ়াগোহাঁই পূৰ্বৰ পৰীক্ষাৰ নম্বৰৰ ওপৰত নিৰ্ভৰ কৰি মূল্যায়ন কৰাৰ ইংগিত দিয়ে। অৱশ্যে এই পৰ্যন্ত চূড়ান্ত হোৱা নাই ৰূপৰেখা। এই সন্দৰ্ভত আজি পুনৰ সেৱাৰ কাৰ্যালয়তো অনুষ্ঠিত হ'ব মূল্যায়ন কমিটিৰ দ্বিতীয়খন বৈঠক। 7 দিনৰ ভিতৰত কমিটিয়ে চৰকাৰক দাখিল কৰিব প্ৰতিবেদন। ডিটেইলছ বহিলোঁ, তাৰ ইতিমধ্যে আপোনালোকে গম পাইছে যে কিছুমান আমাক ডেটা লাগিব,
আর সেই ডেটার ওপর বেস করে পেলে রেকর্ড তার মানে আগের পরীক্ষাবিলাকর সেইটির উপর বেস করে পেলে আমি কামটা আগাব লাগবে, কারণ আমার কমিটিখানের টার্মস অফ রেফারেন্সত সেই লিখা আছে যে আমি যেটু ইভ্যালুয়েশন মেকানিজিম বা মডেলটি দিম সেই তথ্য ওপর ভিত্তি করে হব লাগবে। গতি আমার সেই তথ্য কিন্তু হঠাৎ আমি পোৱা নাছিলোঁ, যিখিনি আছে কি আছে কিমানখিনিলৈকে আছে সিহঁতৰ শুদ্ধতা কিমান এই গোটেইখিনি আমি এই দুটা দিনৰ ভিতৰত আমি বিচাৰ কৰি আজি গোটেইখিনি আনিলে আমি চোৱা মেলা কৰিলোঁ, কৰি আমি এটা এনালাইচিছ কৰি আজিতো আপোনালোকে দেখিছে আমি গোটেই দিনটো বহি আছোঁ অলমষ্ট এটা এটা